হ্যালো ফ্রেন্ডস, কি খবর আপোনালোকৰ? আপোনালোকৰ খবৰ নিশ্চয় ভাল, মোৰ খবৰো ভাল। মই আজি আৰু এটা ৰেচিপি ভিডিও লৈ আহিছোঁ। ৰেচিপিটো একদম চিম্পল ৰেচিপি, আলু ভাজি এটা ৰেচিপি। তো ঠাণ্ডা দিনৰ সৰু আলু সবে খাই ভাল পায়। তো এইটো মই এতিয়া সন্ধিয়া কেতিয়াবা আমাৰ কিবা কিবি খাব মন যায় সন্ধিয়া হ'লে ঠাণ্ডাৰ দিনত, তো এইটোৰ কাৰণে মই এটা চটপটা আলু ভাজি ৰেচিপি এটা লৈ আহিছোঁ। আলুটো মই প্ৰথমতে ভালকৈ ধুই লৈছোঁ। এতিয়া মই এইখিনি কুকাৰত দি বইল কৰি ল'ম। মই কুকাৰত পানী আৰু নিমখ দি পেলাই বইল কৰিম। তো দুটা চিটি দি মই বইল কৰি ল'ম। তো মোৰ ভিডিঅ'টো আগলৈকে চাব বুলি মই আশা কৰিলোঁ। ইয়াতে মই অকল আলুটোৱে দেখুৱাই আছোঁ, তাৰপিছত মই ইয়াতে কি কি মছলা দিম সেইখিনি মই ইয়াৰ আলুখিনি বইল কৰাৰ পিছত দেখুৱাই আছোঁ আপোনালোকক। এয়া কুকাৰত মই পানী আৰু নিমখ দি লৈছোঁ। এতিয়া মই আলুখিনি দি ল'ম ইয়াতে। তো মই গোটেইখিনি আলু দি পেলাই দুটা চিটি মাৰি ল'ম। এয়া আলুকেইটা ধুনীয়াকৈ সিজি গৈছে ধুনীয়াকৈ। এতিয়া মই এখন চামুচ লৈছোঁ, চামুচেৰে এনেকৈ আলুকেইটা চেপেটা কৰি ল'ম। যেতিয়া মই আলুকেইটা ভাজিম তেতিয়া ধুনীয়াকৈ ভিতৰত মছলা সোমাই যাব, তো সেইটোৰ কাৰণে মই এনেকৈ এনেকৈ চেপেটা কৰি দিম। তো মই গোটেইখিনি এনেকৈ কৰি আছোঁ, তাৰপিছত আপোনালোকক দেখুৱাই থাকিম। এয়া গোটেইবোৰ মই এনেকৈ চেপেটা কৰি ল'লোঁ চামুচেৰে হেঁচি হেঁচি। তো এতিয়া মই এইখিনি তেলত দি পেলাই ধুনীয়াকৈ ভাজি ল'ম। তো মই তেলত কি কি মছলা দিম আপোনালোকক দেখুৱাই আছোঁ। ইয়াতে মই আলু ভজাৰ বাবে ইয়াতে লৈছোঁ দুটা শুকান জলকীয়া, অলপমান ক'লা জিৰা, কেঁচা জলকীয়া চাৰিটা লৈছোঁ, ধনিয়াৰ পাত। ইয়াতে মই ঘৰতে বনোৱা চাট মছলা আৰু এয়া লৈছোঁ জিৰা পাউডাৰ। তো এইখিনিয়ে লাগিব আলু ভাজিটোৰ কাৰণে। তো মই এতিয়া কেৰাহীখন গৰম দিম, তো তাৰপিছত আপোনালোক দেখুৱাই আছোঁ। এতিয়া মই আলুখিনিত নিমখ আৰু হালধি সানি ল'ম। এতিয়া মই ইয়াতে আলুখিনিত নিমখ দিম, নিমখ আৰু হালধি দি ল'ম। এইখিনি এতিয়া ধুনীয়াকৈ মই সানি ল'ম। মই আলুখিনিত ধুনীয়াকৈ হালধি আৰু নিমখ সানি ল'লোঁ। এয়া কেৰাহীত তেল গৰম হৈ গৈছে। এতিয়া মই শুকান জলকীয়া দুটা দি ল'ম। এয়া ক'লা জিৰাখিনিও মই দি ল'লোঁ। এতিয়া মই আলুখিনি দি ল'ম। এতিয়া এইখিনি ধুনীয়াকৈ ভাজিব লাগিব, একদম কম জুই, কৰকৰি হোৱাকৈ ভাজিব লাগিব। আলুখিনি অলপ অলপ ভাজ খাইছে। এতিয়া মই ইয়াতে কেঁচা জলকীয়াখিনি দি ল'ম। আৰু অলপ মই জিৰা গুড়িও দি ল'ম ইয়াতে। এয়া আলুখিনি ধুনীয়াকৈ ভাজ খাই গৈছে, একদম ৰঙা ৰঙা ধুনীয়া হৈছে। এয়া কেমেৰাত দেখিছেনে নাই নাজানো, কিন্তু ধুনীয়াকৈ ভাজ খাই গৈছে। এতিয়া মই ধনিয়া পাতখিনি এনেকৈ দি দিলোঁ। এইটো হৈ গৈছে, মই নমাই দিম এতিয়া। এয়া হৈ গ'ল আলু ভাজিখিনি। মই ইয়াৰ ওপৰত এতিয়া অলপমান এনেকৈ চাট মছলা ছিটাই দিম। তো মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব, আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবচোন। মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ।